নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি মই মোৰ চেনেলটিত দুটা নতুন ৰেচিপি লৈ আহিছোঁ। এটা হ'ল পালেং শাকৰ লগত মাংসৰ তৰকা আৰু এটা হ'ল পালেং শাকৰ লগত মিছা মাছৰ চব্জি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ মোৰ নতুন নতুন ভিডিঅ'বোৰ চাই থাকিব পাৰে। আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। পালেং শাকখিনি ধুই ল'লোঁ মাংসৰে বনাবলৈ। শাকখিনি সৰু সৰুকৈ কাটি আছোঁ। শাকখিনি কাটি লোৱা হৈ গ'ল। পালেং শাকেৰে বনাবলৈ মাংসখিনি ধুই ল'লোঁ। আদা নহৰুৰ বাকলি গুচাই ল'লোঁ। এতিয়া জলকীয়াৰ সৈতে পিচি ল'ম। আদা নহৰু জলকীয়াখিনি পিচি আছোঁ। পিচি লোৱা হৈ গ'ল। মাংসত দিবলৈ জলকীয়া লৈছোঁ, ইলাচি লৈছোঁ, দালচেনি লৈছোঁ, লং দুটা লৈছোঁ, জালুক লৈছোঁ, তেজপাত লৈছোঁ আৰু পিঁয়াজ লৈছোঁ। তেল দি ল'লোঁ। এতিয়া পেষ্টখিনি দিছোঁ। পিছিলোৱা আদা নহৰু জলকীয়াখিনি দি ল'লোঁ। কাটি ল'ম। আলু এটা কাটি দি দিলোঁ। লৰাই আছোঁ। ধনিয়া গুড়ি, গৰম মছলা, মিট মছলা একেলগে মিক্স কৰি লৈছোঁ পানীত। মাংসত দি ল'লোঁ। এতিয়া একেলগে ভাজি ল'ম। একেলগে ভাজি ল'ম। অলপ পানী দি মাংসখিনি সিজাই ল'ম। মাংসখিনি হ'বৰ হ'ব। এতিয়া মই পালেং শাকখিনি বনাই লওঁ। ঘি দি ল'লোঁ। এতিয়া শাকখিনি বহাই দিছোঁ। নিমখ অকণমান দি ল'লোঁ। অলপ পানী দি লৈছোঁ। এইখিনি হৈ গ'ল। এতিয়া মাংসৰ লগত মিক্স কৰি দিওঁ। ধুনীয়াকৈ উতলি আছে। এতিয়া খৰিৰে ভজা পালেং শাকখিনি দি ল'লোঁ। লৰাই দিছোঁ। এতিয়া অলপ সময় উতলিব দিম। পানীখিনি কমি আহিছে। এতিয়া নমাব পৰা হৈ যাব। ধনিয়া পাতখিনি দি ল'লোঁ। এতিয়া নমাই থ'ম। নমাই থ'লোঁ। ঘিউদিয়া পালেং শাকৰ লগত মাংসৰ তৰকা হৈ গ'ল। দেখিবলৈও ধুনীয়া হৈছে, খাবলৈও সোৱাদ। আপোনালোকেও এনেকৈ বনাই খাবচোন আৰু খাই কেনে পালে জনাব। ঘিউদিয়া পালেং শাকৰ লগত মাংসৰ তৰকা প্ৰথম ৰেচিপিটো হৈ গ'ল। এতিয়া দ্বিতীয়টো আৰম্ভ কৰিম, মিছা মাছ আৰু পালেং শাকৰ চব্জি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া পালেং শাকখিনি ধুই ল'লোঁ মিছা মাছেৰে বনাবলৈ। এয়া শাকখিনি সৰু সৰুকৈ কাটি আছোঁ। শাকখিনি কাটি লোৱা হৈ গ'ল। মাছখিনি ধুই লৈ নিমখ হালধি সানি ল'লোঁ। এতিয়া ভাজি ল'ম। আদা নহৰুৰ বাকলি গুচাই ল'লোঁ। এতিয়া জলকীয়াৰ সৈতে পিচি ল'ম। আদা নহৰু জলকীয়াখিনি পিচি আছোঁ। পিচি লোৱা হৈ গ'ল। মাছখিনি ভাজিবলৈ তেল দি ল'লোঁ।
পৰা হ'ল এতিয়া নমাই লওঁ মাছ ভজা তেলতে এতিয়া শাকখিনি বহাবলৈ পিঁয়াজ জলকীয়া জলকীয়াখিনি দি ভাজি এতিয়া শাকখিনি আদা নহৰু দি দিলোঁ অলপ পানী দি লৈছোঁ এতিয়া অকণমান জিৰা গুড়ি দি ল'লোঁ ধুনীয়াকৈ উতলি আছে নমাব পৰা হ'বয়ে এতিয়া ধনিয়া পাত দি ল'লোঁ নমাই থওঁ এয়া পালেং